হোজাইত বানৰ অবৰণীয় পৰিবেশ। হোজাই লংকাৰ থাইসুবালিৰ বিষ্ণুপুৰ কুমৰাকাটা আৰু বিভিন্ন ঠাই কপিলী নৈৰ মথাউৰি যিকোনো মুহূৰ্তত ভঙাৰ সম্ভাৱনা। উল্লেখযোগ্য যে কপিলী নৈৰ মথাউৰি ভঙা ঠাইতে এতিয়া পুনৰ ডাঙৰ ডাঙৰ গাঁত হোৱা পৰিলক্ষিত হৈছে, ফলত যিকোনো মুহূৰ্তত এই ভাঙিব পাৰে এই মথাউৰিটো। উল্লেখযোগ্য যে এতিয়ালৈকে কপিলী নৈৰ বাঢ়নী পানীৰ ফলত ইতিমধ্যে বহুখন গাঁও বানপানীৰ তলত ডুব গৈছে আৰু এই বানপীড়িত ঠাইত বিভাগীয় কৰ্তৃপক্ষ উপস্থিত হয় যদিও এই সমগ্ৰ দৃশ্য দেখি উপায়ন্তৰ হৈ কনিষ্ঠ অভিযন্তা ৰত্ন থাউচানৰ লগতে স্থানীয় ৰাইজে অসম চৰকাৰলৈ আৰু প্ৰশাসনলৈ সাহায্য কৰিবৰ কাৰণে কাতৰ আহ্বান কৰিছে। বৰ্তমান বানপানী বিপজ্জনক অৱস্থা আছে। এইটো কবিৰ নদীৰ বাঢ়নী পানীয়ে অকান্ত টাইচুবালি লৈ এইফালে যমুনা ছিট লৈ লস্কৰ পথাৰ চাৰিও দৰ্জী ছিট চাৰিওফালে প্লাৱিত কৰিছে। উত্তৰ সমৰপাৰ আমাৰ পৰৱপাৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত যিমানখিনি গাঁও আছে সেই গাঁৱৰ ভিতৰত তিনিখন গাঁৱত মানে প্লাৱিত হৈছে। ঘৰৰ পৰা ওলাই আহিছে, মাথাউৰিত আছে, ইউ এন ডি বান্ধৰ ওপৰত সৰু কণ কণ কেঁচুৱা ল'ৰা ছোৱালী লৈ আহিছে। প্ৰশাসনৰ বিভাগীয় লোক আহিছে, প্ৰশাসনিক লোক মানে ঘূৰি আছে, ডিপাৰ্টমেণ্টৰ লোক আহিছে, এন ডি এফৰ ডিপাৰ্টমেণ্টৰ লোক আহিছে, তাৰমানে আৰু হেৰি আপোনাৰ বিধায়ক আহি পাইছে নেকি? বিধায়ক অহা নাই, বিধায়কৰ কোনো খবৰ নাই। এনে একো সাহাৰ্য পাইছে নেকি আপোনালোকে? সাহাৰ্য একো দিয়া নাই এতিয়ালৈকে। আপোনালোকে মানে এইটোৰ জৰিয়তে অসম চৰকাৰক কিবা আহ্বান কৰিব নেকি? এইটো অসম চৰকাৰক এইটো আহ্বান জনাব বিচাৰিছোঁ যে আমাৰ এই অঞ্চলৰ প্লাৱিত যিমান মানুহ আছে এই মানুহকেইজনক মানে ৰিলিফ দিয়াৰ কিবা এটা ব্যৱস্থা কৰে, আৰু গৰু ম'হ ছাগলী আছে এইসকলৰ কিবা এটা কৰিব। সেইকাৰণে আমি আমাৰ অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী গাঁৱৰীয়াক বিশেষভাৱে অনুৰোধ জনাইছোঁ।